ঘৰলৈ বিভিন্ন পক্ষীৰ আগমন ঘটাবলৈ চৰাই ঘৰ নিৰ্মাণ কৰি বহু ক্ষেত্ৰত সফল হৈছোঁ। আজি আপোনালোকক তেনেদৰে এটা চৰাই ঘৰ নিৰ্মাণ কৰি দেখাম। পুৰণা পি ভি চি পাইপৰ পৰা আমি কেনেদৰে এটা চৰাই ঘৰ নিৰ্মাণ কৰিব পাৰোঁ তাকে ভিডিঅ'ত দেখুওৱা হ'ব। সেই ঘৰটো নিৰ্মাণ কৰিবৰ কাৰণে আমাৰ প্ৰয়োজনীয় সামগ্ৰীৰ ভিতৰত হৈছে এটুকুৰা পি ভি চি পাইপ আৰু পি ভি চি পাইপ টুকুৰা ভালদৰে কাটি ল'ব লাগিব দুটা মূৰ সমান কৰি। তাৰ উপৰিও কিছুমান প্লাষ্টিকৰ ঢাকনি, লগতে কাঠৰ দুটামান টুকুৰা, সৰু টুকুৰা আৰু ডাঠ কাগজৰ পৰা কাটি ওলোৱা কেইটামান চাৰ্কল, যিকেইটা চাৰ্কল আমি পাইপডালৰ এটা মূৰ বন্ধ কৰিবৰ কাৰণে ব্যৱহাৰ কৰিম। তাৰ উপৰিও আমাক লাগিব কেইটামান তাঁৰ, যি তাঁৰৰ সহায়ত আমি পাছত এই বাৰ্ড হাউচটো কোনোবা জেগাত ওলোমাবৰ কাৰণে সুবিধা হ'ব। ভিডিঅ'টো ভালদৰে মন কৰিব শেষলৈকে। এনেদৰে আপোনালোকৰ ঘৰত অতি সহজে পেলনীয়া সামগ্ৰীৰ পৰা চৰাইৰ কাৰণে ঘৰ নিৰ্মাণ কৰিব পাৰে, যাৰ সহায়ত আপোনাৰ বাগিচালৈ বা ঘৰৰ চৌহদলৈ নানা পক্ষী আগমন ঘটিব। এনেধৰণৰ ঘৰবোৰ সাধাৰণতে ঘন চিৰিকাজাতীয় চৰাইবোৰে বেছিকৈ ব্যৱহাৰ কৰা দেখা যায়। খুৰণীয়াকৈ কাটি লোৱা ডাঠ কাগজৰ টুকুৰাবোৰ এনেদৰে পাইপডালৰ এটা মূৰত আমি বহাই দিলোঁ, যাতে সেইটো সম্পূৰ্ণ সেইটো ছাইড ব্লক হৈ যায়। পাইপডালৰ আনটো মূৰ অৰ্ধবৃত্তাকাৰ কাঠৰ টুকুৰাটোৰ সহায়ত বন্ধ কৰি দিয়া হৈছে, যাতে অৰ্ধবৃত্তৰ ওপৰ অংশটোৱেদি চৰাইটো অতি সহজে বাঁহৰ ভিতৰত প্ৰৱেশ কৰিব পাৰে। এডাল কাঠৰ টুকুৰা থিয়কৈ সেই অৰ্ধবৃত্তাকাৰ টুকুৰাটোৰ তলত লগাই দিয়া হৈছে, যাতে চৰাইটো আহি পেলাই তাত ৰ'ব পাৰে আৰু ৰোৱাৰ পাছত সি তাত অনায়াসে বাঁহৰ ভিতৰত সোমাবলৈ সুবিধা পাব। বাঁহৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হৈছে। এতিয়া আমি বাঁহটো ওলমাবৰ কাৰণে তাত দুডাল তাঁৰ ব্যৱস্থা কৰিব লাগিব। এনেদৰে তাঁৰডাল তাত গাঁঠি দি পেলাই ওলমাই দিবলৈ সহজ হ'ব, যাতে বাঁহডাল লৰচৰ কৰি নাথাকে। এনেদৰেই এডাল পেলনীয়া পি ভি চি পাইপৰ সহায়ত আমি এটা চৰাই ঘৰ অতি সহজতে আৰু কম খৰচতে, একেবাৰে কম খৰচতে আমি নিৰ্মাণ কৰিব পাৰোঁ, যাৰ সহায়ত আমি পক্ষীগুলক ঘৰলৈ আদৰণি জনাবলৈ, লগতে পক্ষীগুলক নিজৰ ঘৰতে ৰাখিবৰ কাৰণেও ব্যৱস্থা কৰিব পাৰোঁ। বিভিন্ন কাৰণত ঘনচিৰিকাজাতীয় চৰাইবোৰৰ আবাদী কমি আহিছে। আমাৰ এনে ক্ষুদ্ৰ প্ৰচেষ্টাৰ সহায়ত আমি তেনেধৰণৰ চৰাইবোৰৰ কাৰণে বাসগৃহ নিৰ্মাণ কৰি তাহাঁতৰ আবাদী বৃদ্ধি কৰাত এক অৰিহণা যোগাব পাৰোঁ। ধন্যবাদ।